হেল্ল' এভৰিৱান, মোৰ অন্য এটা ড্ৰেপিং ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এটা খুব ইজি ব্ৰাইডেল মেখেলা চাদৰ পিন্ধি দেখুৱাম। ইয়াত কোনো বেলেগৰ সহায়ৰ প্ৰয়োজন নাই। মই ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই চাদৰখন বিচনাত এনেদৰে পাৰি লৈছোঁ। এনেদৰে বিচনাত পাৰি লৈ চাদৰখন কুচ দিলে অতি সহজতে আৰু খুব সোনকালে হয়। প্ৰথমতে মই গাৰ কাষত থকা অংশৰ পৰা কুচ দিবলৈ আৰম্ভ কৰিম। এনেদৰে কুচকেইটা দি ল'লে তলফালৰ আঁচলটো সমান হয়। কুচকেইটা সমানকৈ থাকিবৰ বাবে মই আঁচলটোৰ তলফালে এটা পিন মাৰি লৈছোঁ। পিছত এইটো সলকাই দিম। আৰু অলপমান ডিষ্টেঞ্চৰ পিছত মই আকৌ এটা পিন মাৰি ল'ম। আৰু লাষ্টত মোৰ কান্ধত কুচকেইটা পৰাকৈ এটা পিন মাৰি ল'ম। চাদৰ মেখেলাযোৰ পিন্ধোতে এটা মন কৰিবলগীয়া কথা হ'ল মেখেলা চাদৰ পিন্ধাৰ আগতে চেণ্ডেলযোৰ পিন্ধি ল'ব লাগে। তাৰপিছত মই এতিয়া মেখেলাখন পিন্ধিম। মেখেলাখন পিন্ধোতে মেখেলাখন কিমান বহল সেইটো চাই ল'ব। মেখেলাখন বহল হ'লে দুটাতকৈ বেছি ভাঁজ দিলে ভাল লাগিব। মোৰ তিনিটাই হৈছে ভাঁজ। এতিয়া ভাঁজকেইটা অলপ এৰেঞ্জ কৰি লৈ মই পেটিকোটৰ সৈতে খুচি দিম। আৰু তাৰ পিছত মেখেলাখনৰ কুচকেইটাৰ সৈতে মই ভিতৰৰ ফালে এটা পিন মাৰি ল'ম। আগফালৰ নিচিনাকৈ একেদৰে পিছফালেও খুচি দিব। এতিয়া মই চাদৰখন গাত ল'ম। চাদৰখনৰ আঁচলটো মই অলপ দীঘলকৈ ৰাখিছোঁ কাৰণ আগফালে কুচ দিব লাগিব। এতিয়া মই সন্মুখৰ আঁচলটো এনেদৰে পিছফাললৈ লৈ গৈ সন্মুখৰ ভাঁজখিনি অলপ এৰেঞ্জ কৰি পিছৰ পৰা সন্মুখলৈ টানি আনিছোঁ। আগফালৰ আঁচলটো চুটি হৈছে কাৰণ মই পিছফালৰখিনি অলপ দীঘলকৈ ৰাখিছোঁ। সেইকাৰণে মই আগফালে মাত্ৰ এটাই কুচ দিম। এনেদৰে এতিয়া মই কুচখিনি মেখেলাৰ সৈতে খুচি দিম। খুচি দি কিনে মই ভাঁজখিনি অলপ এৰেঞ্জ কৰি ল'ম, যিহেতু সন্মুখৰ ফালে ভালকৈ ভাঁজখিনি দিলে দেখিবলৈ ধুনীয়া লাগে। এতিয়া মই পিছফালৰ আঁচলটো এনেদৰে আগফালে লৈ আনিছোঁ। আৰু ইয়াত মই দুটা কুচ দি ল'ম। এতিয়া মই কুচখিনি অলপ ঠিক কৰি কান্ধত এটা পিন মাৰি ল'ম।
চাদৰখনৰ সন্মুখৰ ভাঁজখিনিৰ প্ৰথম ভাঁজটো এৰি তাৰ পিছৰ ভাঁজটোত মই ব্লাউজৰ সৈতে এটা পিন মাৰি ল'ম। এয়া মোৰ পিন্ধা হ'ল। এই লুকটো একেবাৰে সহজ আৰু অতি সোনকালে হয় আৰু অকণো বেলেগৰ সহায়ৰ প্ৰয়োজন নাই। এনেদৰে আপোনালোকে অতি সহজতে বেলেগৰ সহায় নোলোৱাকৈ পিন্ধিব পাৰিব। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে নতুনকৈ মোৰ চেনেলটোলৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে নেক্সট অন্য এটি ড্ৰেপিং ভিডিঅ'ত লগ পাম। আজিলৈ আহোঁ।